हेलो फ्रेंड्स, मैं दिलदार और आपनलगे चाय आसे नागरी एंटरटेनमेंट। आज ए भिडिओत कथा पातीम का सम्बन्धे का इम्प्लीमेंट हो गल कको आको एबार आंदोलन आरम्भ से समग्र अहमते काक लय आको एबार आंदोलन आरम्भ से। आज ए भिडिओत का सम्बन्धे किसान कथ कबले चेष्टा करिम जिबिला खुनार पिसत आपनलोग सकुले भाबिबले बाध्य होबो जे हसाकय एबिला कथा देखुन आमी केतियो भाबा नाय। तो बेसि देरी नकरि बोलक आज ए भिडिओटु आरम्भ करू। नम्बर वान का आरो जुबिन गार्ग। जुबिन गार्गे का आंदोलन समय काक लय जेतिया कैब आसिल तार आगत जेतिया जुबिन गार्गे आंदोलन करिसिल तेतिया गोटे अहोमर मानु कार विरोधिता करी आंदोलन करिसिल। आरो जुबिन गार्गे एटा कथा कइसिल जदि का गृहीत हय तेतिया होले जुबिन गार्ग आलफात जाबो। हसा कय जुबिन गार्ग आलफात जाबोने। एतिया जुबिन गार्गर मन्तब्य कोनेउ जुबिन गार्गक एरेस्ट करिबो नोवारे किन्तु मोक आपोनाक आमी साधारण मानुबिलाकक कि करिबो काक लय विरोधिता करार कारणे आमाक एरेस्ट करिबो नेकि आमाक जेलत पठाबो नेकि बा जुबिन गार्ग खसाके आलफात जाबो नेकि एबिलाक प्रश्नर उत्तर आपनालोक सकुले जाने। जनार पिसत पागलामी बा बुर्बगामी नकरिबो निजर जीवनटोर बहुत बेसि मूल्य आसे। नम्बर टू का आरो राजनैतिक नेता। काक लय राजनैतिक नेताबारे केनेकुवा धरणर राजनीति करिछे हे कथाबिलाक कोवार प्रयोजन नाइ। आमि साधारण मानुबिलाकक बुर्बक बनाय राजनैतिक नेताসকলে কেনেকুৱা ধৰণৰ ৰাজনীতি কৰিছে সেই কথাবিলাক আপোনালোক সকলোৱে জানে। চাও কিছুদিন আগত যিসকল নেতাই কাক লৈ কাৰ বিৰুদ্ধে মাত মাতি ৰাইজক একেলগ কৰি কিমান ধৰণৰ এক ভয়ানক পৰিৱেশৰ সৃষ্টি কৰিছিল তাৰ পিছত সেই ৰাজনৈতিক নেতাবিলাকে কা সমৰ্থন কৰি আকৌ ৰাজনৈতিক দলবিলাকত অংশগ্ৰহণ কৰিছে। আমি সাধাৰণ ৰাইজবিলাক কি হৈ থাকোঁ আমাৰ সাধাৰণ ৰাইজবিলাকক বুৰ্বক বনাই এই ৰাজনৈতিক নেতাসকলে কেৱল নিজৰ স্বাৰ্থসিদ্ধিৰ কাৰণে ৰাজনীতি কৰি আছে। গতিকে এতিয়াও সোমাই আছে আমি সকলোবোৰ মানুহে এইবিলাক কথা ভালকৈ ভাবাৰ ভালকৈ বুজাৰ বহুত বেছি প্ৰয়োজন আছে। নাম্বাৰ থ্ৰী কা আৰু পাঁচজন ডেকা ল'ৰা শ্বহীদ হ'ল। কাক লৈ যেতিয়া আন্দোলন হৈছিল 2019 চনত যেতিয়া বহুত বেছি আন্দোলন তেতিয়া পাঁচজন ডেকা ল'ৰা শ্বহীদ হ'ল। এই কাৰ বিৰোধিতা কৰাৰ কাৰণে পাঁচজন ডেকা ল'ৰাই নিজৰ জীৱনটো হেক দিলে। তাৰপিছত কি হ'ল সেইকেইজনক শ্বহীদ হিচাপে মৰ্যাদা দিয়া হ'লনে? সেইকেইজনে যিটো কাৰণত মানে নিজৰ জীৱনটো দিলে কাৰ বিৰোধিতা কৰি তাৰপিছত যিসকলে এইবিলাকৰ কাৰণে মাত মাতিছিল যিসকলৰ কথাৰ কাৰণে এই ডকা ল'ৰাবিলাক বা যিসকল সকলোবোৰ মানুহ ওলাই গৈছিল আমি সকলোবোৰ মানুহ ওলাই গৈছিলোঁ আমাৰ মাজৰ পৰা পাঁচজন ডেকা ল'ৰা শ্বহীদ হ'ল সেইসকলক কোনো প্ৰকাৰে সন্মান দিয়া হৈছেনে? নাই হোৱা। কেৱল তেওঁলোকৰ জীৱনটোক লৈ হেতালি খেলি আকৌ এবাৰ আন্দোলনৰ সৃষ্টি কৰি যে নতুন কোনোবা বা কাৰোবাৰ জীৱন নাযাব তাৰ কিবা মানে আছে না? কোনোবাই ক'ব পাৰিবনে যে আকৌ এবাৰ আন্দোলন হ'ব আন্দোলন হোৱাৰ পিছত কাৰোবাৰ জীৱন নাযাব? যাব, জীৱন গ'লে যাব আমাৰ আপোনাৰ নিচিনা সাধাৰণ মানুহবিলাকৰ। ডাঙৰ ডাঙৰ ৰাজনৈতিক নেতা বা যিসকলে মাতি আছে আন্দোলনত আহক সকলোবোৰ ওলাই আহক ৰাজপথত ওলাই আহক এনেকুৱা ধৰণেৰে ভয়ানক পৰিৱেশৰ সৃষ্টি কৰে তেওঁলোকৰ জীৱন কিন্তু কেতিয়াও নাযায়। গতিকে আন্দোলনত যোৱাৰ আগতে আন্দোলন কৰাৰ আগতে কিবা এটা বিৰোধিতা কৰক সমৰ্থন কৰক সেইটো সম্পূৰ্ণ আপোনাৰ ব্যক্তিগত কথা কিন্তু আপোনাৰ কি হ'ব সেইখিনিৰ কাৰণে কিন্তু সম্পূৰ্ণৰূপে আপুনি নিজেই ভুগিব লাগিব। যদি কিবা এটা বেয়া হয় আপোনাৰ লগত তেতিয়াহ'লে সেইখিনিৰ কাৰণে ভুক্তভোগী আপুনিয়ে হ'ব। কোনো ৰাজনৈতিক নেতা যিসকল লোকৰ কাৰণে আপুনি এই প্ৰতিবাদত বা এনেকুৱা আন্দোলনত যাব তেওঁলোক কিন্তু কেতিয়াও আপোনাৰ এই সমস্যাখিনি সমাধান কৰাৰ কাৰণে কেতিয়াও আগবাঢ়ি নাহে। নাম্বাৰ ফ'ৰ কা আৰু নিৰ্বাচন। চাওক 2019 চনত যেতিয়া কাক লৈ বহুত বেছি প্ৰতিবাদ হৈছিল আৰু তাৰপিছতে নিৰ্বাচন হৈছিল আমি সকলোৱে ভাবিছিলোঁ যে কা যিসকলে গৃহীত কৰিব বা যিসকল কাৰ সমৰ্থন কৰে তেওঁলোক কে যদি তেওঁলোকক মানে আমি ইলেকশ্যনত কোনো ভোট নিদিওঁ বা সাধাৰণ ৰাইজবিলাকে কোনো ভোট নিদিয়ে কিন্তু কাৰ ইমান বেছি প্ৰতিবাদ হোৱাৰ পিছতো ইমান বেছি ভয়ানক পৰিৱেশ হোৱাৰ পিছতো কিন্তু কা যিসকলে সমৰ্থন কৰে সেইসকল লোকক নিৰ্বাচিত কৰিলে কোনে? কা বিৰোধিতা কৰক লোকসকলে। মানে আমি আপুনি বিৰোধিতা কৰিছিলোঁ কিন্তু আমি সেইসকল লোককে সমৰ্থন কৰিলোঁ সেইসকল লোককে ভোট দিলোঁ যিসকলে কা আনিব বা কা কাৰ সমৰ্থন কৰে কাক গৃহীত হোৱাৰ কাৰণে যিসকল লোক উঠি পৰি লাগিছিল যিসকল লোকে আমাক মানে যিসকল লোকে কাৰ বিৰোধিতা কৰিছিল সেইসকলক বিৰোধী বুলি কৈছিল সেইসকলৰ বিপক্ষে কথা কৈছিল সেই লোকসকলে সমৰ্থন কৰা লোকসকলে আগবঢ়াই দিলোঁ সমৰ্থন কৰা লোকসকলকে নিৰ্বাচিত কৰিলোঁ। কি মানে নাটকটো কি? নাটকটো বুজিবলৈ বহুত বাকী আছে। আমি আপুনি সাধাৰণ মানুহবিলাকে বুজি নাপাওঁ কেৱল আমাৰ মূৰত কঁঠাল থৈ তেওঁলোকে কঁঠালবিলাক খাই আছে আৰু মাজৰ পৰা আমি বুৰ্বক হৈ বহি আছোঁ। নাম্বাৰ ফাইভ কা অসমৰ গায়ক অসমৰ চেলিব্ৰিটি অসমৰ এক্টৰ এক্ট্ৰেছবিলাক এইসকল লোকৰ কাৰণে আমিবোৰ ওলাই গৈছিলোঁ 2019 চনৰ কথা মনত কৰক। অসমত এক ভয়ানক পৰিস্থিতি গুৱাহাটীত এক ভয়ানক বহুত বেছি ভয়ানক ধৰণৰ এক পৰিৱেশ সেই সময়ত সকলোবোৰ মানুহ ওলাই আহিছিল অসমৰ প্ৰতিজন ছিংগাৰ প্ৰতিজন গায়ক গায়িকা প্ৰতিজন চেলিব্ৰিটিয়ে মাত মাতিছিল কাৰ বিৰুদ্ধে মাত মাতিছিল সকলোবোৰ মানুহ ওলাই আহিব লাগে সকলোবোৰ মানুহ ওলাই আহিলে
कार विरुद्धे सकुए मत मातिले सकोबर मानुे आपन मन करक सीमांत शेखर आपन मन करक जतीन बरा ये लोकर कारण सकोबर मानु ऊल लोक कैसी मानने कार विरुद्धे मत मात लगे सकोबर मानुे कथाबाण ऊल कि पीछे कि हल मात्र कई मान बाहर ये लोक सीमांत शेखर जतीन बरार निचिना ये स्वार्थपर स्वार्थलोभी लोकसले कि आग्रह आगर अवस्था गुछि गल कारण जाने निजर स्वार्थ तो निजे बुझि पाए केवल मजरपा आम बोर आम साधारण राइजबाण बुर्बक बनी थको लगे आम मूरत कठाल थे कठाल खाय आम बोर केवल बुर्बक बनिए थकूँ आम केवल व्यवहार करा गति के का आंदोलन आपुनी अंशग्रहण कर नक सम्पूर्ण आपनर व्यक्तिगत कथा কাক আপুনি সমর্থন করে নে নকরে সেইটো আপোনাৰ ব্যক্তিগত কথা লুবিন জ্যোতি গগৈ হওক আপোনালোকে অখিল গগৈ হওক বা যিকোনো লোকৰ ক্ষেত্ৰতে আপুনি যাৰ কথাই নামানে কিয় জুবিন গাৰ্গৰ কথাই হওক আপুনি যাৰ কথাই নুশুনে কিয় কিন্তু কথাবিলাক আপোনালোকে এবাৰ হলে ভাবিব যে কি কৰি আছে আৰু তাৰ কাৰণে কি হ'ব সেই ডাঙৰ ডাঙৰ নেতাবিলাকৰ একো নহয় যি হয় আমাৰ হ'ব আমি বৰ বহুত ভাবাৰ প্ৰয়োজন আছে বহুত কথা বুজাৰ প্ৰয়োজন আছে কা কি এতিয়াও বহুলোকে বুজি নাপায় কিন্তু কাৰ বিৰোধিতা কৰি আছে কা সমৰ্থন কৰি আছে কেৱল হিন্দু মুছলমানৰ এনেকুৱা ধৰণৰ এক নাটকখন যি নাটকখন আমাক বুজাই দিছে সেই নাটকখন আমি বুজি লৈছোঁ কিন্তু আচলতে কি আছে সেইখন আইনত পৰিণত হ'ল সেইখন মানে সেইখনৰ পৰা কি হ'ব কি নহ'ব সেই কথাবিলাক নুবুজাকে আমি সেইবিলাকৰ বিৰোধিতা কৰিছোঁ বা সেইবিলাকক লৈ মাত মাতি আছোঁ প্ৰথমতে এই কথাখিনি ভালকৈ বুজি অলপমান নিজৰ মগজুটো খটুৱাই কথাবিলাকক লৈ মাত মাতাৰ বহুত বেছি প্ৰয়োজন আছে আজি এই ভিডিঅ'টো হয়তো আপোনাৰ পছন্দ নহ'ব পাৰে আপোনাৰ বেয়া লাগিব পাৰে কাৰণ আপোনাৰ প্ৰিয় শিল্পীগৰাকীৰ বিৰুদ্ধে বা আপোনাৰ কথাখিনি আপুনি যেনেকুৱা ধৰণে ভাবিছে তেনেকুৱাকৈ কোৱা হোৱা নাই গতিকে আপোনাৰ বেয়া লাগিব পাৰে কিন্তু অলপমান কথাটো ভালকৈ ভাবক নিশ্চয় ভাবিলে কথাখিনি ভালকৈ বুজি পাব আপুনি কিভাবে কথাবিলাক কমেন্টত লিখিবলৈ একদমেই নাপাহৰিব মোৰ কথাৰ প্ৰতি একমত নহলে ভিডিঅ'টো ডিছলাইক কৰিব পাৰে কোনো প্ৰবলেম নাই কমেন্টত গৈ মোক বেয়া বেয়া গালি দিব পাৰে তাত কোনো আপত্তি নাই কিন্তু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক সকলোবোৰ মানুহে চাব লাগে আপুনি নুবুজা কথাখিনি হয়তো কোনোবাই বুজি পাব বা আপুনি যদি একমত হয় তথাপি শ্বেয়াৰ কৰক একমত নহলেও শ্বেয়াৰ কৰক আজিলৈকে আহিছোঁ লগ পাম নতুন এটা ভিডিঅ'তে টিল দেন টাটা